শ্ব'ৰুম মানে হোণ্ডা শ্ব'ৰুম, স্কুটি এখন চাম বুলি ভাবিছোঁ। ভাল গৈ পেলাই এখন ল'ম বুলি ভাবিছোঁ, কাৰণ এতিয়া বাইক মানে এখন আছে যদিও স্কুটি এতিয়া মানে চিটিত চলিবলৈ ভাল, গাঁৱত চলিবলৈ ভাল। হৈছে বদৰপুৰ মেইন ৰোড, এইফালৰ পৰা আহে শিলচৰৰ পৰা কৰিমগঞ্জ ত্ৰিপুৰা এইপিনে যাব পাৰে। আৰু আহি পেলাই মই উপস্থিত হৈছোঁ আহি আপোনালোকে দেখিব পাৰিছে হোণ্ডা শ্ব'ৰুম। আৰু হোণ্ডা শ্ব'ৰুমতে মানে আজি কাম মানে এখন স্কুটি ল'ম বুলি ভাবিছোঁ। আৰু কোনখন স্কুটি কি মানে সেইখিনি আপোনালোকে গম পাই যাব ভিডিঅ'টোত, গতিকে চাই থাকক। আৰু এই হোণ্ডা শ্ব'ৰুমৰ ভিতৰলৈ আহি আপোনালোকে এনেকুৱা ধৰণৰ হেৰি পাব, এনেকুৱা বাইক পোৱা আছে। এইখন হৈছে SP160 আৰু এইপিনে আছে 125 SP। বাকী এইটো শ্ব'ৰুম, গুদাউনত আৰু আছে গাড়ী, এইপিনে চাৰ্ভিচিং চলি আছে। চবতকৈ বেছি ভাল লাগিছে মানে এই বাইকখন, নিবলৈ আহিছোঁ স্কুটি, কিন্তু এই বাইকখন বেলেগ ভাল লাগিছে কালাৰটো। তোমাৰ মালিক বহি আছে, মালিক বুলি ক'লে মানে ভুল কোৱা নহয়। আৰু গাড়ীখন মানে নাই, কেতিয়া আহিব? আৰু আধা ঘণ্টা শ্ব'ৰুমত মানে আহি গ'ল স্কুটিখন। আৰু বাকী যিখিনি যিখিনি মানে ফৰ্মেলিটিজ আছে, ফৰ্মেলিটিজখিনি কমপ্লিট কৰি মানে স্কুটিখন লৈ যাওঁ। তো ফাইনেলি সব কাম কমপ্লিট, আৰু এতিয়া মানে বাইকখন আপোনালোককো দেখাই দিওঁ। আৰু ন বাইক নহয় মানে স্কুটি। ফাইনেলি বাকীখিনি ৰিভিউ চলোৱাৰ এক মাহৰ পিছত কেনেকুৱা চলাই কম আৰু তোমাৰতো ভালেই লাগিছে, এতিয়া উলিয়াই গৈছে মানে দিলে ডাঙৰ চাবি দিলে তো, কিন্তু মেইন কিন্তু সৰু চাবি দিব লাগিব তেতিয়াহ'লে। সেইকাৰণে আপুনি মিটাৰ দুই দিনে হৈ যায়, দুই দিনে গাড়ী লৈ আহিছে ক'লা কৈছে মানে 700 আহি যায়। আমাৰ 700 বনালে একদম মানে তোমাৰ এক মাহৰ ভিতৰত, আৰু এজন আমাৰ চব গাঁৱৰ মানুহ, চিট কভাৰটো ভাল লাগিছে কিন্তু। তো ফাইনেলি আমাৰ স্কুটি, কি হেলমেটটো পিন্ধি পেলাই কেনেকুৱা লাগিছে? ভাল লাগিছে। ফাইনেলি দা স্কুটি ইজ হিয়াৰ। তো ফাৰ্ষ্ট খানি খাবলৈ আনিলোঁ মানে ফাৰ্ষ্ট পেট্ৰল, এটা ফাৰ্ষ্ট পেট্ৰল ফিল কৰিম শ্ব'ৰুমৰ পৰা আনিয়ে। কাৰণতে একো নানে, হেলমেটটো বহুত হাৰ্ড হৈছে মানে টাইট হৈছে, কাৰণ পূৰা ফাটি যাওঁ ফাটি যাওঁ কৰিছে। এক্সেল চাইজৰ কিন্তু মোৰ মাথাটো অলপ ডাঙৰ নেকি, এইকাৰণে হেৰি মানে নেথাকে। তো মাছৰ বজাৰত মানুহ আছে, মাছৰ বজাৰত মানুহ বিচাৰি বিচাৰি যাম এতিয়া। কি কৰিছ তই? বাও মাছ গাড়ী লোৱা পাৰ্টি নেকি? শ্ৰেয়াও আহিলে কিন্তু দেই আমাৰ গাড়ী লোৱাৰ উপলক্ষে। ঐ গাড়ী চাৰিকি দেখিলি? এইখন কাৰ গাড়ী এইখন? হে কোনে কৈছে তোৰ? যাৱ তই
ইতিমধ্যে আহি আমাৰ ঘৰ ৰাইজ আমাৰ এয়া আমাৰ ৰাইজ আমি ঘর ফাইনালি পাই গলো ঘর মাইছে ঘর মাইছে বাই নেমু নেমু হলে হয়েছে তো নেমু হে সাইজ টু দি আর শেপ টু দি দি কথা ওয়াও সে আমনে দিছে আমার বুঝলি ওরিয়া কৃষ্ণ রে সব গৈছিলোঁ মানে আমি গাড়ীখন আনিবলৈ কিন্তু শ্ব'ৰুমলৈ মই আৰু ৰূপান্তৰ আৰু ৰোহনে আছিলে পহলাটো গৈছিলে কিন্তু আধাতে গুচি আহিলে আৰু তাৰপিছত আমাৰ চলা শিকিব নে শিকিব চলাব অ' তাই চলাব পাৰে কিন্তু এতিয়া এক্সপাৰ্ট হৈ যাব লাহে লাহে চলাই চলাই আৰু মায়েও শিকিব চলোৱা স্পেচিয়েলি মাৰ কাৰণে লক্ষিত হৈছে আৰু তো আমি আহি পালোহি ঘৰ আৰু স্কুটিখনো আনিলোঁ দেখুৱালোঁ আৰু কি ব্লগ বনাম এটা জাষ্ট ল'লোঁ যে আপোনালোকক দেখুৱালোঁ আৰু ভাবিব পাৰে স্কুটি ল'লেও কি দেখুৱাব লাগে আৰু দেখুৱাব লাগে নহয় মানে এইটো আমি মানে দেখুৱাতকৈ মানে মেমৰিবোৰ মানে সাঁচি ৰাখিবলৈ ভিডিঅ'টো বনাইছোঁ আৰু আপোনালোককো শ্বেয়াৰ কৰি ৰাখিলোঁ গতিকে আজি ভিডিঅ'টো ইয়াতে সামৰিম নতুন এটা ভিডিঅ' লগ পাম টিল দেন টাটা বাই বাই